তুমি দুৰ্ভগীয়া নহয়ো দেউতা, কাৰণ মই বীৰৰ দৰে মৰিলোঁ। নহ'লে মোৰ মৃত্যুত ইমান জনসমাগম হয়নে? পুত্ৰ সুখ আটাইতকৈ ডাঙৰ সুখ বুলি জানো। মোৰ এয়াও বিশ্বাস, ভগৱানে তোমাক শক্তি দিব থকা দিনকেইটা স্থিৰভাৱে জীয়াই থাকিবলৈ। তুমি দুৰ্ভগীয়া নহয়ো দেউতা, কাৰণ গীতাত লিখা আছে, ভগৱানে যি কৰে মংগলৰ বাবেই কৰে। মোৰ কৰ্ম মই কৰিলোঁ আৰু বাকী নাইও দেউতা। মোৰ যোৱাৰ সময় হ'ল বাবে মই পৰলোকলৈ গমন কৰিলোঁ। মোৰ কোনো জাতি ধৰ্ম নাছিল আৰু মই দুখীয়াৰ বন্ধু আছিলোঁ। এয়াও বুজিলোঁ দেউতা, কাৰো উচতনিত নিজৰ সত্তাক বিসৰ্জন দিব নালাগে। ভগৱানৰ দৃষ্টিত আমি সকলোৱে বিশেষ। দেউতা, মানুহে খাদ্য সদায় শান্তিত খাব লাগে। মোৰ শ্ৰাদ্ধৰ ভাতমুঠিও তুমি শান্তিতেই খাবা। তুমি দুৰ্ভগীয়া নহয়ো দেউতা, কাৰণ মই অসমীয়া গীতক নৰূপ দি অসম মাতৃক ধন্য কৰিলোঁ, দিলোঁ নৰূপ।